নমস্কাৰ, মই সুস্মিতা লক্ষিছোঁ। এই মুহূৰ্তৰ এক উদ্বেগজনক খবৰ। নিশাৰ ভাগত এক ভয়ংকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু নিশা আচলতে ছয় সাতজনীয়া অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলে, অস্ত্ৰধাৰী ডকাইতৰ দলে এইবাৰ গৃহস্থক হাতে ভৰিয়ে বান্ধিছে, মাৰপিট কৰি এইবাৰ লুটি লৈ গৈছে, বহুত টকা লুটি লৈ গৈছে, সমান্তৰালকৈ সোণৰ আ অলংকাৰ লুটি লৈ গৈছে। আৰু কাছাৰত এই ঘটনা সংঘটিত হৈছে, কাছাৰত নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে। আমি এই সন্দৰ্ভত বিস্তৃত তথ্য লৈ গৈছোঁ। আৰু নিশাৰ ভাগতে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে, এক ভয়ংকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে। আৰু নিশাৰ ভাগতে আচলতে ছয় সাতজনীয়া এইবাৰ দুৰ্বৃত্তৰ ডকাইতৰ দলে এইবাৰ ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু কাছাৰত এই ঘটনা সংঘটিত হৈছে। আৰু কাছাৰত ছয় সাতজনীয়া দুৰ্বৃত্তৰ দলে লুটি লৈ গৈছে, অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলে এইবাৰ লুটি লৈ গৈছে, ব্যৱসায় ঘৰৰ পৰা লুটি লৈ গৈছে, নগদ ধন লুটি লৈ গৈছে, সোণৰ আ অলংকাৰ লুটি লৈ গৈছে, আৰু লগতে গ্ৰিল ভাঙি আচলতে বাসগৃহত প্ৰৱেশ কৰিছিল আৰু ব্যৱসায়ী এজনৰ বাসগৃহত প্ৰৱেশ কৰিছিল ছয় সাতজনীয়া অস্ত্ৰধাৰী দলকে। গ্ৰিল ভাঙিছিল আৰু গ্ৰিল ভাঙি বাসগৃহত প্ৰৱেশ কৰিছিল ডকাইতৰ দলটোৱে, আৰু ডকাইতৰ দলটোৱে বাসগৃহত প্ৰৱেশ কৰি পৰিয়ালৰ লোকসকলক অৰ্থাৎ গৃহস্থক মাৰধৰ কৰিছিল, ৰছীৰে বান্ধিছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু মাৰধৰ কৰিছিল আৰু লগতে ৰছীৰে বান্ধি পৰৱৰ্তী সময়ত ঘৰৰ ভিতৰতে তাণ্ডৱ চলাইছিল। আৰু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে, আমি দৃশ্যাংশত একোৱা যত্ন কৰিছোঁ কিদৰে আচলতে সকলো লুটপাট চলোৱা দেখিবলৈ পোৱা গৈছে। আৰু এইদৰে ঘৰৰ ভিতৰত প্ৰৱেশ কৰিছিল, গ্ৰিল ভাঙি ঘৰৰ ভিতৰত প্ৰৱেশ কৰি আলমাৰি ভাঙিছিল আৰু লগতে এক লাখ টকা লুটি লৈ গৈছে, আৰু সমান্তৰালকৈ সোণৰ আ অলংকাৰ লুটি লৈ গৈছে ডকাইতৰ দলটোৱে। আৰু লগতে কেৱল ঘৰতেই নহয়, ব্যৱসায়ীজনৰ আচলতে বজাৰতো দোকানৰ পৰাও আচলতে কেইবা হাজাৰ টকা লুটি লৈ গৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু এইদৰে এতিয়া নিশাৰ ভাগতে এই ঘটনা সংঘটিত হৈছে। এইবোৰলৈ কৈছোঁ, নিশা কাছাৰ জিলাৰ উঠাৰ বন্ধৰ সাজপুৰত এই ঘটনা সংঘটিত হৈছে, দুৰ্ধৰ্ষ ডকাইতি কাণ্ড সংঘটিত হৈছে। আৰু অস্ত্ৰধাৰী ডকাইতৰ দলে এইদৰে এজন ব্যৱসায়ীৰ বাসগৃহৰ পৰা আচলতে এই ধৰণৰ বাসগৃহৰ পৰা আৰু বহু টকা লুটি লৈ গৈছে, নগদ এক লাখ টকা লুটি লৈ গৈছে, আৰু সমান্তৰালকৈ সোণৰ আ অলংকাৰ লুটি লৈ গৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু ছয় সাতজনীয়া অস্ত্ৰধাৰী ডকাইতৰ দলটোৱে এইদৰে ৰামধন গোৱালা নামৰ ব্যৱসায়ীজনৰ ঘৰত এইদৰে ডকাইতি কাণ্ড সংঘটিত কৰিছে। ৰামধন গোৱালা নামৰ ব্যৱসায়ীজনৰ ঘৰত এইদৰে ডকাইতি কাণ্ড সংঘটিত কৰিছে আৰু গ্ৰিল ভাঙি বাসগৃহত প্ৰৱেশ কৰিছে, আৰু বাসগৃহত প্ৰৱেশ কৰি গৃহস্থকে ৰছীৰে বান্ধিছে, মাৰধৰ কৰিছে। আৰু পৰৱৰ্তী সময়ত কিন্তু এইদৰে দেখিবলৈ পোৱা গৈছে, বাকচ খুলিছে, আলমাৰি খুলিছে আৰু এইদৰে লণ্ড খণ্ড কৰিছে, ঘৰৰ সকলো সা সামগ্ৰী লণ্ড খণ্ড কৰা দেখিবলৈ পোৱা গৈছে। আৰু লুটি লৈ গৈছে, বহু সোণৰ আ অলংকাৰ লুটি লৈ গৈছে, নগদ ধন লুটি লৈ গৈছে, আৰু সমান্তৰালকৈ কেৱল বাসগৃহতে, ব্যৱসায়ীজনৰ অৰ্থাৎ ৰামধন গোৱালাৰ বাসগৃহতে এইদৰে ডকাইতি কাণ্ড নহয়, আৰু তেওঁৰ দোকানতো আচলতে এইধৰণে লুটপাট চলোৱা দেখিবলৈ পোৱা গৈছে। আৰু দোকানৰ পৰাও কেইবা হাজাৰ টকা লুটি লৈ গৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। আৰু নিশাৰ পাছত এই ঘটনা সংঘটিত হৈছে, নিশা একমান বছৰ আগতে এই ঘটনা সংঘটিত হৈছে। আৰু কাছাৰ জিলাৰ উধাৰ বন্দৰ সাজপুৰত এই ভয়ংকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে। আৰু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে, আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত ভাষ্য আছে দৰ্শকৰ লাভ কৰিছে। কালকে রাত্রে দেড়টার সময় ছয় সাতজন মানুষ আইয়া ঢুকছে আমার ঘরে, ঢুকিয়া আমার বান্ধিয়া দোকানের ষাট সত্তর হাজার টাকা চিন্তার করিয়া নিচ্ছে, নিয়ে আমার দোকানে গেছে, দোকানের চাবি নিয়ে দোকান থেকেও আছে চার পাঁচ হাজার টাকা নিচ্ছে, বাকি ঘরের জিনিসপত্র চিন্তা গেছে। মারছেনি? আমার মারছে, দুই তিন মারছে। একটা বন্দুকের মতো লাগছে, যেমন একটা বন্দুকই আছে। আমি সঠিক পুরা ভাবে দেখতে চান না, একটু একটু যেমন দেখলাম, আমি দেখলেই চোখ বান্ধা আছে আমার পুরো সময়। তারপরে তো তারা বার হইয়া গেছে দোকান থেকে, দোকান খুলে তোরা টাকা আছে চিপ বাড়ির, আর দশ টাকা বিশ টাকা তোরা আছে এটা নিয়ে গেছে। তারা যে আপনারা লয় কথা কইছে, এটা কোন ভাষায় কথা কইছে? এটা তো হিন্দি, পিওরিটি হিন্দি কইছে না, এটা যেমন একটু পিওর টাইপ লাগে, যেমন ভাঙ্গা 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 ভাঙ্গা। যে কোনো খবরের ভাবে যোগাযোগ করক 7099317330 অথবা 7099017990।